মিঠা মিঠা গন্ধ জগলাহি শরতর হেমালি গুতরি মাথায় ময়রা পরিচয়ে যিগৰাকী সুপ্ত সন্ধানত আহিছিলে বা যিগৰাকী প্ৰতিভাৰ অনুষ্ঠান আমি কৰি আছিলোঁ, এয়া পাৰ্ট টু আমি আৰম্ভ কৰিছোঁ। এটা বেলেগ ঠাই, আপোনালোক বেলেগ এখন বেলেগ এটা পৰিৱেশ দিবলৈ চেষ্টা কৰিছোঁ। আমি কথা পাতিম, এটা ভক্তিমূলক গান শুনো। ঠিক আছে, লগাই দিছোঁ। মুখত মৰখা মিঠা মিঠা হাঁহি এক হাতে মোহন বাহি এক হাতে ৰাধা বৃন্দাবনতে চোৱা প্ৰভুৰ কিনো লীলা বৃন্দাবনতে চোৱা প্ৰভুৰ কিনো লীলা। খুব সুন্দৰ, আপোনালোকে কণ্ঠটো শুনি হয়তো অনুমান কৰিব পাৰিছে, মই কণ্ঠটো সম্পৰ্কে নকওঁ আপোনালোকৰ আগত, বাকীখিনি আপোনালোকে কৰিব যেনেধৰণে কেনেধৰণে কি কৰিলে এই সুপ্তসকলক আপোনালোকে আপোনালোকৰ মাজলৈ জনপ্ৰিয়তাৰ শীৰ্ষত থকাসকলৰ লগত সমানে সমানে ফেৰ মাৰিবলৈ পৰা কৰি তুলিব পাৰে আপোনালোকে কৰিব। আমি শুনিছে গান ভক্তিমূলক শুনিলোঁ, বিয়ানামো গাইছে ইয়াৰ আগৰ ভিডিঅ'টোত, বিয়ানামো গাইছে। আমি আৰু বিয়ানাম শুনিম বা কথা পাতিম। ঘাট প্ৰতিঘাটৰ বিষয়ে আমি তেতিয়া কৈছোঁ এবাৰ, এইবোৰৰ সম্পৰ্কে এতিয়া আলোচনা কৰি নাথাকোঁ। আমি এইবাৰ কেৱল গানহে শুনি থাকিম যিবোৰ সুপ্ত সন্ধানত বা আমি যাত্ৰা আৰম্ভ কৰোঁ। সদায় এটা এটা নতুন ঠাই, নতুন এটা সোৱাদ দিবলৈ চেষ্টা কৰোঁ। আপোনালোকৰ আশীৰ্বাদ অবিহনে আমি একো কৰিব নোৱাৰোঁ। প্ৰতিটো ভিডিঅ'তে কওঁ, প্ৰতিটো অনুষ্ঠানতে কওঁ, আপোনালোকৰ মৰম আশীৰ্বাদ অবিহনে আমি একো কৰিবলৈ নোৱাৰোঁ। আমি আৰু এটা গান শুনো, যিহেতু তুমি এটা নতুন গান তোমাৰ কালি পৰহিৰ ভিতৰত আহিব লগা আছে, সেই গানটোৰ সেইটো শুনিম। কিন্তু তাৰ আগতে মই যিজন দাদাই লিখিছে গানটো, কথাখিনি এইজন হৈছে দাদাজন, যিটো গান নতুনকৈ আহিব লগা আছে, অন্নপূৰ্ণা দেৱীয়ে গাইছে গানটো, কণ্ঠদান কৰিছে। বাকী কণ্ঠদান কৰিলে নহ'ব, গানটোত বহুতখিনি বস্তুৰ প্ৰয়োজন থাকে বা বহুতখিনি আনুষাংগিক বহুতো দিশ থাকে, এই দিশসমূহত ভালেসংখ্যক সহায়ো কৰিছে আপোনালোকে। গানৰ কথাখিনি আপোনালোকে যিহেতু গোটেই অসমখনকে সামৰি লৈছে, এইটো এটা আমাৰ প্ৰথম প্ৰচেষ্টা বুলি ক'ব লাগিব। যিহেতু আমি সংগীতৰ ছাত্ৰ, মই গান গাব নাজানো কিন্তু গান ভাল পাওঁ, গতিকে তেওঁ মোক কৈ আছিল যে আপুনি অসমখনক লৈ সাঙুৰি গোটেই বস্তু, মানে অসমখনৰ কৃষ্টি সংস্কৃতি গোটেইখিনি সাঙুৰি এটা গান এটা লিখি দিয়ক। আমি এনেকৈ ৰৈ থকাতকৈ যদি গৈ গৈ অকণমান তিনিগৰাকী কথা পাতোঁ, মানে আপোনালোকক প্ৰতিভাসমূহক চিনাকি কৰাই দিয়াৰ লগতে আপোনালোক আমাৰ মৰিগাঁও আশে পাশে বা অসমৰ যিকোনো এটা প্ৰাকৃতিক সৌন্দৰ্য হওক বা যিকোনো এটা ঠাই, ভাল লগা ঠাইবোৰ আপোনালোকক আমাৰ ভিডিঅ'বোৰ জৰিয়তে দেখাই যাবলৈ চেষ্টা কৰিম আমি গানটো সম্পৰ্কে। হয়, গতিকে তেওঁৰ কথাটো আৰু মোৰো মনত সেই তেনেকুৱা এটা ভাৱ আছিলে আগতে, গতিকে এটা প্ৰচেষ্টা কৰি চালোঁ আৰু গোটেই অসমৰ গুৰুজনা শংকৰ মাধৱ তেওঁলোককে ধৰি আজান ফকীৰ তেখেতকো সাঙুৰি তেখেতসকলৰ অৱদান, এই সকলো এটা ৰোমন্থন, লগতে স্বাধীনতা সংগ্ৰামৰ যিসকল আমাৰ বৰেণ্য শ্বহীদ তেখেতসকলকো সোঁৱৰিবলৈ চেষ্টা কৰা হৈছে, মানে কোনটো দিশ এৰি দিয়া নাই, যিমান পাৰে আপোনালোকে লগতে সামৰিবলৈ চেষ্টা কৰিছে। লগতে আমাৰ অসমৰ যিসকল আদি জনগোষ্ঠী যিসকলক লৈ আমাৰ অসমীয়া জাতি জন মানে অসমীয়া হিচাপে আমি যাক পৰিচয় দিব পাৰোঁ, এই সকলো জনগোষ্ঠীক আমি গীতৰ মাধ্যমেৰে এবাৰ সাঙুৰিবলৈ চেষ্টা কৰা হৈছে। গতিকে ইয়াতে কিছু জাতি জনগোষ্ঠী হয়তো ৰৈ গৈছে, সকলোকেতো মানে সাঙুৰি ল'ব নোৱাৰি, পাঁচ মিনিটৰ ভিতৰত এটা গান যিহেতু শেষ কৰিব লাগে, গানৰ আকাৰে গোটেইখিনি চিনাকি কৰা বা গোটেইখিনি সাঙুৰি লোৱাটো অসুবিধা হয়। আমি গানটোৰ সম্পৰ্কে আৰু কথা পাতিম, এটা বিয়ানাম শুনো। হয়, ঠিক আছে, অলপ গুণগুণাই দিম বাৰু। ওলাই আহাই দেৱে ঐ চচি মাটিত মঙল চাই গণকে গণিকা গণে ঐ চচি ক্ষণ চৰি যায় ঐ চচি
কিয়নো চৰি যা। সুন্দৰ বিয়ানাম, আপুনি আমি দুবাৰকৈ বিয়ানাম শুনালোঁ, আমি আৰু কথা পাতিম, আৰু গান শুনিম। আৰু এটা যদি আমি কিবা বিহু সুৰীয়া বা আধুনিক কিবা এটা শুনিবলৈ পাওঁ, আমি দাদা ভূপেন হাজৰিকাদেৱ এটা গান শুনো তোমাৰ। ঠিক আছে। আকাশী গংগা বিচৰা নাই, নাই বিচৰা স্বৰ্ণ অলংকাৰ, নিষ্ঠুৰ জীৱনৰ সংগ্ৰামত বিচাৰো মৰমৰ মাত এষাৰ। আকাশী গংগা বিচৰা নাই। খুব অৰ্থপূৰ্ণ থকা বা অৰ্থ থকা গান, যিবোৰ গান যিসকল আমাৰ স্বনামধন্য শিল্পীসকল আমাক আমাৰ মাজত উপহাৰ দি গৈছে, যিসমূহ চিৰযুগমীয়া গান, এইসকলৰ কণ্ঠতে আপোনালোকে শুনিবলৈ পাব। আৰু এনেদৰে যদি আপোনাৰ অঞ্চলত লুকাই থকা প্ৰতিভা আছে, আপুনি আমাৰ লগত যোগাযোগ কৰক, আমি তেওঁলোকক আমাৰ চেনেলৰ জৰিয়তে আপোনালোকৰ মাজলৈ আনিবলৈ চেষ্টা কৰিম যিমান দূৰ পাৰোঁ। আৰু তাৰ বাবে আপোনালোকে আমাক কেৱল অকণমান সহানুভূতি কৰিলে হ'ল, সহায় কৰিলে হ'ল, যোগাযোগটো কৰি দিলে হ'ল যে ক'ত কেনেকৈ আছে, আমি গৈ নিজে ওলামগৈ। তাৰ বাবে আপোনালোকে আমাক অনুষ্ঠান কৰাৰ নামত একো কৰিবলৈ নালাগে, আমি কেৱল সদায় সুপ্তসকলক আমি আপোনালোকৰ মাজলৈ অনাৰহে চেষ্টা কৰিম। বাকীখিনি আপোনালোকে কৰিব, কেনেদৰে আগবঢ়াই লৈ যাব লাগে, সুপ্তসকলক কেনেদৰে জনপ্ৰিয় কৰিব লাগে, সেই সকলোবোৰ কাম আপোনালোকে কৰি দিব। আমি তোমাৰ যিহেতু তুমি 2012 চন নে কিমান চনত আছিলে, 19 চনত ন, 19 চনত তুমি হেৰি মৰিগাঁও মহাবিদ্যালয়ত যে হেৰি হৈছিলে, মই শ্ৰেষ্ঠ গায়িকা হৈছিলোঁ হেৰি 14 চনত, 2014 চনত, হয় অঁ 14 চনত। ভালেকেইটা গান তুমি কণ্ঠদান কৰিছিলা, তাৰে এটা যদি আৰু শুনো। ঠিক আছে, মই লুনা সোণোৱাল বাইদেউৰ এটি খুব ভাল লগা গীত, সেই গীতটি গাওঁ। আৰু সেই গীতটি একেবাৰে মই মানে দুবছৰ ফাৰ্ষ্ট মানে একেবাৰে দুবছৰ কণ্টিনিউ মানে ফাৰ্ষ্ট পুৰস্কাৰ পাইছিলোঁ, গতিকে সেই গীতটো লগাই দিছোঁ। তুমি মোৰ আকাশৰ জোন, জোনালীৰ হাঁহি, মিঠা মিঠা সিহ ৰণ হৈ জগালাহি। তুমি মোৰ আকাশৰ জোন, জোনালীৰ হাঁহি, মিঠা মিঠা সিহ ৰণ হৈ জগালাহি। তুমি মোৰ আকাশৰ জোন, জোন। আৰু কোৱা হয়তো আপোনালোকৰ প্ৰয়োজন নাই বা প্ৰয়োজন অনুভৱ নকৰোঁ কণ্ঠ কি বা তেওঁ প্ৰতিভা কি, আমি আপোনালোকক দুবাৰ কৈ নাথাকোঁ, আপোনালোকে অনুমান কৰিছে চাগে বা গম পাইছে। আমি গানটো সম্পৰ্কে আৰু কথা পাতোঁ, যিটো গান আহিব লগা আছে আপোনাৰ কথা, যিটো গান আহিব লগা আছে গানটো সম্পৰ্কে আৰু অকণমান কথা পাতোঁ। হয়, গানটো অসমবাসী ৰাইজলৈ আমাৰ ফালৰ পৰা প্ৰথম প্ৰচেষ্টা হিচাপে আমি আগবঢ়াবলৈ প্ৰয়াস কৰিছোঁ, নিশ্চয় ভাল পাব। অনুপম দাই সংগীত ব্যৱস্থাপনাৰ, অনুপম দাৰ লগতে তেখেতৰ লগত আছে পৰাণ বৰকটকী সহযোগী হিচাপে, আৰু মিক্সিং মাষ্টাৰিং গোটেই কামখিনি কৰিছে দিগন্ত বৰদলৈ, আৰু অন্নপূৰ্ণাই খুব সুন্দৰভাৱে গীতটো পৰিৱেশন কৰিছে। আৰু গীতৰ কথা আমি ইতিমধ্যে জ্যেষ্ঠ দুই এজনৰ লগত বা গোটেই গাত্ৰ হয় তেখেতসকলক দেখুৱাইছোঁ, শুনাইছোঁ, ভাল হৈছে বুলি কৈছে, ভালো লাগিছে। তথাপি আশা ৰাখিছোঁ অসমবাসী ৰাইজে আমাৰ এই প্ৰচেষ্টাক আদৰি ল'ব আৰু আমাক উৎসাহিত কৰিব। হয়, আহি আছে ৰাইজৰ মাজলৈ, হয়তো আমাৰ পেজতো দুদিনৰ পাছত আপলোড কৰিম, তেওঁ যিটো চেনেলত আপলোড কৰিব তাৰ দুদিনৰ পাছত হয়তো আমাৰ চেনেলতো আপলোড কৰিম। আমি আপোনালোকৰ মাজলৈ আহি আছে খুব সুন্দৰ এটা গান, য'ত আপোনালোকে অসমৰ প্ৰতিটো জাতি জনগোষ্ঠী, যাক আমি কওঁ অসমীয়া, সকলো জাতি জনগোষ্ঠী বুলি আমি এইখন বৰ অসমৰ অসমীয়া, গতিকে সকলো মিলিয়ে হৈছে অসমখন এখন সোণৰ অসম। গতিকে সোণৰ অসমখন এই গানটোত হয়তো কেতিয়াবা কোনোবা থাকি যাব পাৰে, সেইটো ডাঙৰ কথা নহয়, আৰু কেৱল ভুলবোৰ আঙুলিয়াই যাব, আমি কেৱল আপোনালোকক আমাৰ অনুষ্ঠানবোৰ উপহাৰ দি যাব পাৰিম, ভুলবোৰ আপোনালোকে দেখাই যাব যে এইটো ভুল হৈছে, ভুলটো ভুল বুলি ক'ব, আমি মানি ল'ম, সহজভাৱে আমি মানি ল'ম, ভুলটো সদায় দেখাই যাব, আমি ভাল কৰিবলৈ চেষ্টা কৰিম। আমি অন্নপূৰ্ণা দেৱী, আপোনালোকৰ ঘৰুৱা ৰিলেশ্যন কিবা ভিডিঅ'টো আকাৰে আপোনাৰ চিনাকি হৈছে দেই, আমি ঘৰুৱা হিচাপে চিনাকিটো হৈছোঁ বাৰু, আমি দুই পতিপত্নী হয় নেকি, আচলতে মই চিনি পোৱা নাছিলোঁ, এয়া তেখেতৰ হাজবেণ্ড, এয়া ৱাইফ অন্নপূৰ্ণা হাজবেণ্ড, এয়া
আসলতে এতিয়াহে চিনাকি হয়েছে, মই আগতে অনুষ্ঠান করছো যদি মানে ভিন্দ বলে কোথ আর দে বয়সত আমি কি ডর সর না জানো, চিনাকি এতিয়াই হয়েছে, ভিডিওর জড়িয়ে চিনাকি হয়েছে। খুব সুন্দর একটা গান রাইজক উপহার দিবল চেষ্টা করেছে, আর আসব আর নতুন নতুন কিনা পরিকল্পনা আছে সাকে নিশ্চয়। আর চারি পাঁচটা গান আমি করছো, গোটে ব্যবস্থাখি হয়ে উঠা নাই, তথাপি অহা শরতর বতর এটি খুব সুন্দর গীত, যেটা অল্প সেমি ক্লাসিক্যাল হব, এই গীত একটা আমি উপহার দিবলৈ প্রচেষ্টা রাখিছো, অসমবাসী রাইজে ভাল পাব বলে আমার বিশ্বাস। যদি আমি আপোনালোকে অকন অসুবিধা অনুভব নকৰে অকন শুনিব পাৰিম নে দুটা মান লাইন, রাইজেও শুনি থাকো, রাইজেও শুনক গম পাব গোটেই শরতর বতরটুক লৈ পেলা গীতটি করা হয়েছে। ঠিক আছে, গাই দিছো। শরতর শেৱালি বুতলি বুতলি ইমান উদাস নহবা তুমি, শরতর শেৱালি বুতলি বুতলি ইমান উদাস নহবা তুমি, হৃদয় জুড়াই পলাশে হাঁহিব মন উতলা শিমলো ফুরিব, ফাগুন আছে হি রই ফাগুন আছে হি রই মনতে রাঙলি, শরতর শেৱালি বুতলি বুতলি ইমান উদাস নহবা তুমি। রাইজের মাজলে খুব সোনকালে আহি আছে, আপনাদেরকে আশীর্বাদ করব যাতে অহা শরতত আপনাদেরকে বতর একটা গান শুনবলে পাব, যেটু গান আপনাদেরকে অন্নপূর্ণা কণ্ঠত শুনবলে পাব, আর যেটু গান আপনি হয়তো কথাখিনি কথা ইফালে তেও হাজবেন্ডে করেছে কথাখিনি, গতি একটা সাংস্কৃতিক পরিবেশ আছে ঘরখনত, সাংস্কৃতিক পরিবেশ একটা আছে সঙ্গে নিশ্চয়, আর ঘর তুমি সরতে পাইছা সঙ্গে সাংস্কৃতিক পরিবেশ একটা, গতি এনেদরে আমার অনুষ্ঠানবো আপনাদের পাই থাকবে আমার চ্যানেলটা, যদি এটিও আপনি সাবস্ক্রাইব করেন সাবস্ক্রাইব করবলে না পাহরিব, লগতে কাখতে থাকা বেল আইকনটো দবাই দিবলে না পাহরিব, যাতে সকলকে আগতে আপনি আমার ভিডিওবো পায়। গতি আজিলে অনুষ্ঠানের পর ইমানতে বিদায় লৈছো, ভুলবো আঙুলিয়া যাব, ধন্যবাদ।